আজিৰ টপিকছ বৃত্ত। বৃত্ত কিহেৰে গঠিত? চাপেৰে গঠিত। বৃত্তৰ কেন্দ্ৰত কিমান ডিগ্ৰী কোণ উৎপন্ন হয়? 360 ডিগ্ৰী উৎপন্ন হয়। কেন্দ্ৰৰ মাজেৰে যোৱা জেডালক কি বোলে? ব্যাস বোলে। ব্যাসাৰ্ধ কাক বোলে? কেন্দ্ৰৰ পৰা চাপলৈ দূৰত্বক ব্যাসাৰ্ধ বোলে। ব্যাসাৰ্ধ ব্যাসৰ কিমান হয় বা ব্যাস ব্যাসাৰ্ধৰ কিমান হয়? ব্যাসাৰ্ধৰ দুগুণ, 2R। তো ডি ইকুৱেল টু 2R, এইটো হ'ল বৃত্তৰ ব্যাস আৰু ব্যাসাৰ্ধৰ মাজৰ এটা সম্পৰ্ক। মৰমৰ প্ৰশিক্ষাৰ্থীসকল, আজিৰ টপিকছ বৃত্ত পাৰ্ট 7, জেমেট্ৰি ছেকশ্যনৰ পাৰ্ট 7 ক্লাছ আজি হৈছোঁ। তো আজিৰ ক্লাছত মই আগৰ ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ যে বৃত্তৰ বিষয়ে নেক্সট ক্লাছটো আনিম। তো বৃত্তৰ ওপৰত আজিৰ ক্লাছটো মই আনিছোঁ। তো আপোনালোকে বৃত্তৰ ওপৰত যিটো কুৱেশ্যন পৰীক্ষাত আহিব, সেই কুৱেশ্যনটো যদি পাব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টোত ভালদৰে চাই। তো আহক, ইন্ট্ৰডাকশ্যন, আমি বৃত্তৰ লগত পৰিচয় হওঁ। নিশ্চয় সকলোৱে বৃত্তক পৰিচিত, বৃত্তৰ লগত আপোনালোকে চবেই চিনি পায়। বৃত্তৰ বিভিন্ন কণ্ডিশ্যনবিলাক আপোনালোকে জানে, ইয়াৰ ব্যাসাৰ্ধ কি, ব্যাস কি, কেন্দ্ৰ কি, চাপ কি, ইত্যাদি কথাবিলাক জানে। তথাপিও অলপ কি কৰিছোঁ, আপোনালোকক ৰিভাইজ কৰি দি আছোঁ মই, যে বৃত্ত দেখা পাইছে আপোনালোকে, কাষত মই এটা চিত্ৰ আঁকিছোঁ, বৃত্ত ইয়াৰ কেন্দ্ৰ দেখা পাইছে নিশ্চয়। তো বৃত্তৰ কেন্দ্ৰত কিমান ডিগ্ৰী কোণ উৎপন্ন হয় আপোনালোকে নিশ্চয় জানে, 360 ডিগ্ৰী কোণ উৎপন্ন হয়। তাৰপিছত আহক, যে বৃত্ত এটাৰ কি থাকে, যে যিকোনো দুটা চাপৰ দূৰত্ব কি বুলি কোৱা হয়? জীয়া বুলি কোৱা হয়। জীয়া, যিকোনো দুটা চাপৰ দূৰত্ব, ই এনেকৈও হ'ব পাৰে, এনেকৈও হ'ব পাৰে, এনেকৈও হ'ব পাৰে, বা কেন্দ্ৰৰ মাজেৰেও যাব পাৰে। মনত ৰাখিব, কেন্দ্ৰৰ মাজেৰে যোৱা জেডালক ব্যাস বোলে। তো মনত ৰাখিব এটা কথা, যে বৃত্তৰ আটাইতকৈ দীৰ্ঘতম জেডালৰ নাম কি? উত্তৰ ব্যাস। তো আহক, মই পৰিচয়ত কিছু কথা লিখিছোঁ। ফাৰ্ষ্ট টপিকছটো লিখিছোঁ মই, যে বৃত্তৰ পৰিধি আৰু ব্যাসৰ অনুপাতক এটা ধ্ৰুৱক সংখ্যাৰে চিহ্নিত কৰা হয়। সেই ধ্ৰুৱক সংখ্যাটোক পাই আখৰেৰে লিখা হয়। জানে আপোনালোকে, মই আগৰ ভিডিঅ'ত মই পাইৰ ওপৰত সংজ্ঞা দিওঁতে মই কৈছিলোঁ কথাটো, যে পাই ক'ৰ পৰা আহিল, পাই ক'ৰ পৰা আহিল, বৃত্তৰ পৰিধি আৰু ব্যাসৰ অনুপাতক পাইৰে সংজ্ঞায়িত কৰা হয়। তো পাই মানে বৃত্তৰ পৰিধি বা ব্যাস, মনত ৰাখিব। তাৰপিছত আহিব, দীৰ্ঘতম জীয়াডালক ব্যাস বোলে। কেন্দ্ৰৰ মাজেৰে যিটো জীয়া যাব, সেই জীয়াডালেই আটাইতকৈ দীঘল হ'ব, আৰু আটাইতকৈ দীঘল জেডালৰ নাম কি? ব্যাস। মনত ৰাখিব, ব্যাসে বৃত্তটো কি কৰে, দুটা সমান কালি বিশিষ্ট অংশত ভাগ কৰে। তাৰপিছত আহিব, ব্যাস আৰু ব্যাসাৰ্ধৰ মাজত কি সম্পৰ্ক আছে? তো ব্যাস ইকুৱেল টু 2 ইনটু ব্যাসাৰ্ধ। জানে আপোনালোকে যে ডি ইকুৱেল টু 2 ইনটু R, ডায়ামিটাৰ ইকুৱেল টু 2x অফ ৰেডিয়াছ, যে ব্যাস ব্যাসাৰ্ধৰ কেইগুণ? দুগুণ। উল্টাভাৱে যদি চাব বিচাৰে, যে ব্যাসাৰ্ধ কি হ'ব? ব্যাসৰ আধা। ব্যাসৰ আধা হ'লে কি হ'ব? ব্যাসাৰ্ধ হ'ব। তাৰপিছত বৃত্তৰ পৰিধি সূত্ৰ সকলোৱে পৰিচিত, 2πr, সকলোৱে জানে। এতিয়া আৰ নিদি যদি ব্যাসাৰ্ধ নিদি যদি ব্যাসৰ কথা কয়, তেতিয়াহ'লে পাই ডি আহিব। তো মনত ৰাখিব কথাটো, যে ডি ব্যাসৰ বৃত্তৰ পৰিধি কি হ'ব? এনচাৰ পাই ডি, তেতিয়া ব্যাসাৰ্ধ নাহিব। তাৰপিছত কালিৰ সূত্ৰ, কালিৰ সূত্ৰ সকলোৱে জানে, এটা অতি ইণ্টাৰেষ্টিং আৰু সকলোৰে পৰিচিত এটা সূত্ৰ, πr², সকলোৰে মুখস্থ আছে, πr². তো আৰৰ ঠাইত যদি আপুনি ডি কল্পনা কৰে, অৰ্থাৎ ব্যাস দি ক'ব বিচাৰে, তেতিয়াহ'লে সূত্ৰটো আহিব 1/4πd². তো এনেকুৱা কুৱেশ্যনো টাৰ্গেট হ'ব পাৰে, হঠাৎকৈ দি দিব যে ডি ব্যাসৰ বৃত্তৰ কালি কি হ'ব, 4টা এনচাৰ, তেতিয়া 1/4πd² শুদ্ধ হ'ব। তো মৰমৰ পৰীক্ষাৰ্থীসকল, নিশ্চয় বৃত্তৰ ওপৰত যিটো প্ৰাইমাৰী ইন্ট্ৰডাকশ্যন আৰু বহু কথা আছে, যিখিনি কথাৰ ইমান প্ৰয়োজন নাই, আপোনালোকক মাত্ৰ মই কি বিচাৰিছোঁ, যে পৰীক্ষাত যিবিলাক প্ৰশ্ন আহে, সেই প্ৰশ্নবিলাকৰ ওপৰত আলোচনা কৰিবলৈ যিখিনি প্ৰয়োজন, সেইখিনি আপোনালোকৰ মাজত আনিছোঁ। মৰমৰ পৰীক্ষাৰ্থীসকল, এইখিনিতে কি লৈ আহিছোঁ, বৃত্তৰ ওপৰত কিছুমান ধৰ্ম আলোচনা কৰিব ওলাইছোঁ, যে বৃত্তৰ বিষয়ে আমি জানিলোঁ, বৃত্তৰ পৰিধি, ব্যাস ইত্যাদি কথাবিলাক জানিলোঁ, তাৰ কালি কেনেকৈ গণনা কৰে, কি সূত্ৰ হয়, ইত্যাদি কথাই হ'ল। তো এতিয়া কেইটামান ধৰ্ম আমি জানিব লাগিব, কাৰণ ধৰ্মও টাৰ্গেট হ'ব পাৰে, বৃত্তৰ ধৰ্মৰ ওপৰৰ পৰা প্ৰশ্ন আহিব পাৰে। তো আহক, কেইটামান ধৰ্ম মই বিশেষকৈ বৰ্ডত লিখি থৈছোঁ, আপোনালোকে স্ক্ৰীনশ্বট লৈ থ'ব পাৰে। তো এই ধৰ্মবিলাকৰ ওপৰত অলপ থুলমূল আলোচনা আগবঢ়াম। তো চাব, ফাৰ্ষ্ট মই কি লিখিছোঁ, প্ৰথমে লিখিছোঁ, সমান জেবোৰ কেন্দ্ৰৰ পৰা সমদূৰৱৰ্তী। চাব, বৃত্ত এটা মই ইয়াত ড্ৰয়িং কৰিছোঁ, ইয়াৰ সমান যদি জে হয়, এইটো জে আৰু এইটো জে যদি সমান বুলি ভাবোঁ, তেতিয়াহ'লে কেন্দ্ৰৰ পৰা ইয়াৰ দূৰত্ব, কেন্দ্ৰৰ পৰা ইয়াৰ দূৰত্ব সদায় সমান হ'ব। তো ইয়াৰ উল্টাভাৱে আপুনি যদি ক'ব বিচাৰে, যে ইয়াত কি কোৱা হৈছে, যে জেবোৰ কেন্দ্ৰৰ পৰা সমান জেবোৰ কেন্দ্ৰৰ পৰা সমদূৰৱৰ্তী, এতিয়া বিপৰীতভাৱে আপুনি ক'ব পাৰিব যে কেন্দ্ৰৰ পৰা সমদূৰৱৰ্তী জেবোৰ সমান, দুটা কথা। তাৰপিছত নেক্সট আহক, যে কেন্দ্ৰৰ পৰা জেলৈ টনা লম্বই জেডালক সমদ্বিখণ্ডিত কৰে। তো এইটো এটা ইম্পৰ্টেণ্ট কথা, ইয়াৰ ওপৰত শ্বৰ্ট কুৱেশ্যন হ'ব পাৰে, যে কেন্দ্ৰৰ পৰা জেলৈ টনা লম্বই জেডালক সমদ্বিখণ্ডিত কৰে। চ' এইটো কেন্দ্ৰ, এটা জে আপুনি বনাই দিলে, তো এই জেৰ ওপৰত যদি কোনো লম্ব টানে আপুনি, এইটো যদি 90 ডিগ্ৰীকৈ টানে, তেতিয়াহ'লে জেডাল কি হয়, সমদ্বিখণ্ডিত হয়, অৰ্থাৎ এইখিনি আৰু এইখিনি কি হয়, সদায় সমান হয়। বিপৰীতভাৱে আপুনি ক'ব পাৰিব যে কেন্দ্ৰৰ পৰা
জেলৈ তোলা লম্বই জেডালক সমদ্বিখণ্ডিত করে আর কব পারে যে কেন্দ্রেরপরা জেলৈ যে রেখা টানিব সেই রেখাডাল সদায় লম্ব হয়। কেন্দ্রেরপরা জেলৈ টনা রেখাডাল সদায় কি হয়, লম্ব হয়, এটা আনটোর বিপরীত। তারপর আসব নেক্সট অর্ধবৃত্তস্থ কোণ, এক সমকোণ। অর্ধবৃত্তস্থ কোণ বলে কলে আপনাদের বুঝি পাব লাগিব যে বৃত্ত এটাক অর্ধ করক, বৃত্ত এটাক অর্ধ করে দিয়ক, এই অর্ধ করে দিল। তো অর্ধর উপর যান কোণ আঁকিব এই একটা কোণ হল, এই কোণের মান 90 ডিগ্রি, এই কোণ কি হব 90 ডিগ্রি। যদি কয় ইয়ারপর ইয়ালে টানিছ এই কি ডিগ্রি 90 ডিগ্রি, ইয়ারপর ইয়ালে টানিছ এই কি ডিগ্রি 90 ডিগ্রি, তলফালে যান টানিব সব কি ডিগ্রি 90 ডিগ্রি। তো অর্ধবৃত্তস্থ কোণ এক সদায় সমকোণ, অর্থাৎ 90 ডিগ্রি কোণ উৎপন্ন হয়। ইম্পর্টেন্ট কথা এটা। তারপর আসব কেন্দ্রস্থ কোণ, বৃত্তস্থ কোণ, অর্ধগুণ। বৃত্ত এটার কেন্দ্রস্থ কোণ, বৃত্তস্থ কোণ, অর্ধগুণ। চাব মই যদি বৃত্তটুক দুটা চাপত ভাগ করে লও, বৃত্তটুক মই কি করছো দুটা চাপত ভাগ করে দিছো, এই একটা চাপ ইফালে একটা চাপ। তো কি করব যদি এনেকা হয়, ধরক ইয়ারপর এই চাপলে দূরত্ব আনিম, এই কেন্দ্রেরপর কোণ আনিল, তো দেখা পাইছে এইটুক আমি কি কম কেন্দ্রস্থ কোণ, এইটুক কি কম বৃত্তস্থ কোণ। কেন্দ্রত যে কোণ উৎপন্ন হয়েছে আর বৃত্তত যে কোণ উৎপন্ন হয়েছে সদায় কেন্দ্রস্থ কোণের মাপ বৃত্তস্থ কোণের মাপর দুগুণ। এই যদি 30 ডিগ্রি হয় এই কি হব 60 ডিগ্রি, দেখ দেখ ডাবল। এই যদি 100 ডিগ্রি হয় এই কি হব 50 ডিগ্রি, আধা। তো কেন্দ্রস্থ কোণের মাপ বৃত্তস্থ কোণের মাপর দুগুণ, সদায় এই কি হব লাগবে একমুখী হব লাগিব। এই কোণ বুঝা হওয়া নাই, ইয়াত এই কোণ বুঝা হওয়া নাই, এই কোণ বুঝালে ইয়ার বিপরীত ফালে কোণ আহিব। তো এইটুকুণ আর এইটুকুণ একমুখী হব, একে ধর্ম ব্যবহার হব যে কেন্দ্রস্থ কোণ বৃত্তস্থ কোণের দুগুণ, কথাটো মনত রাখব লাগিব। তারপর হোক নেক্সট আর এটা লিখেছো যে চক্রীয় চতুর্ভুজ আর মুখামুখী কোণ দুটা সম্পূরক। চক্রীয় চতুর্ভুজ কাক বোলে, এনেকৈ কব পাৰিব যে দুটা এটা যিকোনো চতুর্ভুজর তার বিপরীত কোণ দুটার যোগফল যদি 180 ডিগ্রি হয় চতুর্ভুজটুক সক্রিয় বলে কোয়া হয়। সাধারণত সক্রিয় চতুর্ভুজবিল এনেকা বৃত্তর মাজত আমি অঙ্কন করা চতুর্ভুজক আমি চক্রিয় চতুর্ভুজ বলে কব পাৰিম। ধরো এই বৃত্ত, এই বৃত্তটার মাজত এটা আপনি চতুর্ভুজ আঁকিছে, এনেকি এনেকা একটা চতুর্ভুজ আঁকিছে বৃত্তটার মাজত। তো এই বৃত্তটার মাজত যে চতুর্ভুজ আঁকিছে এই চতুর্ভুজর এইটু কোণ আর এইটু কোণ সদায় সম্পূরক, মনত রাখব। ইম্পর্টেন্ট কথা এটা যে বৃত্তর মাজত অকা চতুর্ভুজর বিপরীত কোণ দুটার সমষ্টি সদায় 90 ডিগ্রি, যাক আমি 180 ডিগ্রি, যাক আমি কি বলে কো সম্পূরক বলে কো। সম্পূরক কোণ জানি আপনাদের, দুটা কোণের যোগফল কি হব লাগে 180 হব লাগে। মৰমৰ শিক্ষার্থী সকল, আহক আজির প্রশ্ন শিতান। দেখা পাইছে মই তিনিটা প্রশ্ন অলরেডি বোর্ডত পাতি রাখিছো, এই তিনিটা প্রশ্ন আপনাদের আলোচনা করিম। তো ইতিমধ্যে মই এই তিনিটা প্রশ্নের বিষয়ে মোৰ ডিসক্রিপশনত অলরেডি কৈ থৈছো, তো আহক আপনাদের মাত্র উত্তরবোৰ পছন্দ করে নিজ মতে পাবক। তো আহক, ডি ব্যাসর বৃত্তর পরিধি, এনেইতো আমি জানো বৃত্তর পরিধি 2πr, এতিয়া ব্যাস দিয়া আছে ডি, আমাক ব্যাসার্ধ দিয়া নাই, সো 2π ইনটু আর মানে কি ডি বাই 2। আমি বৃত্তর যে রিলেশন পাইছিলো যে ব্যাস ইকুয়াল টু 2 ইনটু ব্যাসার্ধ, সো আর ইকুয়াল টু কি হব ব্যাস বাই 2, ব্যাসার্ধ কি হব ব্যাসর আধা। সো ব্যাসার্ধক ব্যাসলে কনভার্ট করে দিলে এই দুই ক্যানসেল গল, কি থাকিল পাই ডি। তো শুদ্ধ উত্তর যদি ডি ব্যাসর কথা কয় হলে শুদ্ধ উত্তর কি আহিব পাই ডি। তো পাই ডি শুদ্ধ উত্তর কত আছে সেই নম্বর অপশনত আছে। তারপর কুয়েশন নম্বর 2 লই চক, একে কথা কোয়া হয়েছে, এই মাত্র কালির কথা সোধা হয়েছে যে ডি ব্যাসর, এই ডি ব্যাস দি সুদিছ আপনাদের ব্যাসার্ধ আর দি পারে, আর ব্যাসার্ধর বৃত্তর কালি পাই আর স্কোয়ার, কারোরে ভুল নহব। যদি বাইচান্স আপনার ডি রে সুদে, বাইচান্স আপনার কোনো একটা সংখ্যা দিয়ে সুদিলে, সংখ্যা মানে আখর দিয়ে সুদিলে ডাঙর, ধরক এক্স ব্যাসর, এক্স ব্যাসার্ধর এনেকি সুদিলে, তো সেই কারণে মই কুয়েশনটা দিছো যে ডি ব্যাসর বৃত্তর কালি। তো বৃত্তর কালির সূত্র আমি জানো পাই আর স্কোয়ার, এই জানো আমি, তো পাই থাকক, এটা ডি ব্যাসর কথা কৈছে, আর মানে কি ডি বাই 2, উপর স্কোয়ার আছে স্কোয়ারটা বহাই দিয়ক, তো কি হল পাই ইনটু ডি কি স্কোয়ার করলে কি হব ডি স্কোয়ার, তলত 2 কি স্কোয়ার করলে কি হব 4। তো এই 4 আমি এনেক লিখব পাৰিম 1/4 পাই ডি স্কোয়ার, পাই ডি স্কোয়ার। তো ডি ব্যাসর বৃত্তর কালি পাই আর স্কোয়ারক আমি কিদরে কনভার্ট করলো 1/4 পাই ডি স্কোয়ার। তো শুদ্ধ উত্তরটা কত আছে চাব 2 নম্বরত, ডি নম্বরত আছে 1/4 পাই ডি স্কোয়ার। তারপর 3 নম্বর কুয়েশন আসব, বৃত্তর পরিধি আর ব্যাসর অনুপাত কি হব। মই এই একটা ক্রিটিক্যাল কুয়েশন আনিছো, অল্প ক্রিটিক্যাল কুয়েশনটার উত্তরটো চোজ করাত কিছু ক্রিটিক্যাল কথা আহিব আপনাদের, তো চাই লব কুয়েশনটো, বৃত্তর পরিধি আর ব্যাসর অনুপাতক তলত কোনটোরে সংজ্ঞায়িত করা হয়। আপনাদের মই কৈছিলো যে বৃত্তর পরিধি আর ব্যাসর অনুপাত সদায় একটা ধ্রুবক সংখ্যা হয়, যি সংখ্যাটুক পাই আখরে চিহ্নিত করা হয়, জানে আপনাদের। তো এতিয়া প্রশ্ন সোধা হল যে বৃত্তর পরিধি আর ব্যাসর অনুপাত কি হব, অপশন 1ত পাই আছে, বাস নো ডাউট হব, অপশন 2ত আছে 7/22,
এতিয়া পাইৰ মানটো সচৰাচৰ আমি কি সাত ভাগৰ বাইছ ব্যৱহাৰ কৰোঁ ৰেগুলাৰলি। তো যদি সাত ভাগৰ বাইছ ব্যৱহাৰ কৰোঁ বৃত্তৰ পৰিধেয়ৰ বেহৰ অনুবাদ দেখোন সাত ভাগৰ বাইছো হ'ব। তাৰপিছত ইয়াৰ ডেচিমেল ফৰ্ম আমি যদি আনো তেতিয়াহ'লে কি দেখা পাওঁ, ইয়াৰ ডেচিমেল ফৰ্মটো কি হ'ব, পৌনপনিক হ'ব। যদি দশমিকৰ আসন্ন মান লওঁ তেতিয়াহ'লে 3.14 হ'ব। তো পৰিধি আৰু ব্যাহৰ অনুপাত দেখ দেখ দেখা গৈ আছে এই তিনিওটা শুদ্ধ। যদি তিনিওটা শুদ্ধ তেন্তে উত্তৰটো আটাইবোৰ। কিন্তু চাব, কিন্তু মোৰ বোধেৰে মই যিটো ক'ব বিচাৰি আছোঁ, ধৰক বৃত্তৰ পৰিধি বাই ব্যাস অনুপাত ল'ব দিছে, মই যদি বৃত্তটোৰ কি কৈছোঁ যে ব্যাসাৰ্ধ আৰু মই কৈছোঁ ধৰক 2 চেণ্টিমিটাৰ ব্যাসাৰ্ধ আছে, তেতিয়াহ'লে পৰিধি চি বাই বি এই কথাটো আহিম। চি মানে চাৰ্কামফেৰেঞ্চ, তো চাৰ্কামফেৰেঞ্চ কি হ'ব, সূত্ৰ কি, 2πr এইটো জানো আমি, বাই ডি মানে ব্যাস, তো 2πr বাই ডি। এতিয়া 2π থাকক, আৰৰ মান কি ধৰিছোঁ, 2 ধৰিছোঁ, 2 দিয়ক, বাই ডি, ডি মানে ব্যাস, ব্যাসাৰ্ধ যদি 2 হয় ব্যাস কিমান হ'ব, 4 হ'ব। তো 2 4 2 বাৰ 2 2 কেঞ্চেল, কি থাকিল, পাই থাকিল। তো বৃত্তৰ পৰিধি আৰু ব্যাসৰ অনুপাত সদায় কি থাকে, পাই থাকে। এতিয়া এই পাইৰ ঠাইত যদি আমি সাত ভাগৰ বাইছ বহাওঁ তেতিয়াহ'লে কি আহিব, অনুপাত সাত ভাগৰ বাইছ। যদি পাইৰ ঠাইত 3.14 বহাওঁ কি আহিব, 3.14। যদি পাইৰ ঠাইত মই এক্স ৱাই জেড যিটোৱে বহাওঁ অনুপাত কি আহিব, সেইটোৱে আহিব। গতিকে মেইনলি কাৰ ওপৰত ডিপেণ্ড কৰিছে, পাইৰ ওপৰত। গতিকে আমি ক'ব বিচাৰিম যে ইয়াৰ শুদ্ধ উত্তৰটো পাই। বাকী বিকল্পবিলাক ইয়াৰ মান ধাৰ্য কৰা হৈছে, ইয়াৰ নিজা মানটো নহয়। চ' আমি পাইক প্ৰিফাৰেঞ্চ দিম এই ক্ষেত্ৰত, আটাইবোৰ উত্তৰ ছেলেক্ট মোৰ বোধেৰে মই নকৰিম। 4 নম্বৰ কুৱেশ্যন, কুৱেশ্যন নম্বৰ 4 চাব, বৃত্তৰ পৰিধি আৰু কালিৰ সাংখ্যিক মান যদি একে হয়, বৃত্তটোৰ ব্যাসাৰ্ধ কিমান হ'ব। ইম্পৰ্টেণ্ট কথা এটা মনত ৰাখিব, খুবেই দৰকাৰী, যে বৃত্তৰ পৰিধি আৰু কালি যদি একে হয়, ছেম হয়, তেতিয়াহ'লে ব্যাসাৰ্ধ কিমান হ'ব। তো আহক, বৃত্তৰ কালিৰ সূত্ৰ কি, পাই আৰ স্কুৱাৰ, বৃত্তৰ পৰিধিৰ সূত্ৰ কি, 2πr, এই দুটা একে বুলি কৈছে অৰ্থাৎ সমান। যদি সমান হয় চাব, বট চাইড পাই আছে, পাই কেঞ্চেল কৰি দিয়ক, আৰ ইফালে কেইটা আছে, দুটা আছে, আৰু ইফালে কেইটা আছে, কেইটা আছে, এটা। তো এইটোৰ লগত ইয়াৰ স্কুৱাৰ কাটি দিয়ক, ইয়াত এটা আৰ থাকিল, ইকুৱেল টু 2 থাকিল। তো বৃত্তৰ ব্যাসাৰ্ধ যেতিয়া 2 একক হ'ব তেতিয়াহ'লে তাৰ পৰিধি যিমান হ'ব কালিও সিমান হ'ব। আপোনালোকে পৰীক্ষাটো কৰি চাব পাৰে। তো শুদ্ধ উত্তৰটো কি আহিব, 2 একক, মনত ৰাখিব কথাটো। কেতিয়াবা সুধিব পাৰে বৃত্তৰ পৰিধি আৰু কালিৰ সাংখ্যিক মান যদি একে হয় তেন্তে বৃত্তটোৰ ব্যাস কিমান হ'ব। তো যদি ব্যাসাৰ্ধ 2 হয় ব্যাস কিমান হ'ব, 4, তেতিয়া শুদ্ধ উত্তৰ কি আহিব, বি। তো কুৱেশ্যনটো অলপ এটেনশ্যন দিব যে ব্যাসাৰ্ধ সুধিছে নে ব্যাস সুধিছে। যদি ব্যাসাৰ্ধ সোধে তেতিয়াহ'লে কালি মান যদি একে থাকে তেতিয়াহ'লে ব্যাসাৰ্ধ 2 আহিব আৰু ব্যাস আহিব 4। তাৰপিছৰ কুৱেশ্যনটোলৈ আহক, নেক্সট কুৱেশ্যনটো, এইটোও খুবেই দৰকাৰী প্ৰশ্ন এটা, যে দুটা বৃত্ত কৈছোঁ মই, এটা 6 চেণ্টিমিটাৰ, এটা 8 চেণ্টিমিটাৰ, এই দুটা বৃত্তৰ পৰিধি এটা নতুন বৃত্তৰ পৰিধিৰ সমান হ'লে নতুন বৃত্তটোৰ ব্যাসাৰ্ধ কি হ'ব। যেনেকৈ ধৰক মই কৈছোঁ এইটো 6 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্ত আৰু প্লাছ এইটো ধৰক 8 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্ত, এইটো 8 চেণ্টিমিটাৰ, এই দুটা যদি যোগ কৰে দেখ দেখ নতুন বৃত্তটোৰ কি হ'ব, ব্যাসাৰ্ধটো বাঢ়িব লাগিব, নতুন বৃত্তৰ ব্যাসাৰ্ধ কি হ'ব, এইটো সুধিছে। তো কি কৰিব, কি টিপটো লগাব আপুনি, যে এইটো বৃত্তৰ পৰিধি কিমান, 2π ধৰিছোঁ r1 প্লাছ এইটো বৃত্তৰ পৰিধি কিমান ধৰিছোঁ, 2πr2 ইকুৱেল টু এইটো বৃত্তৰ পৰিধি, 2π ধৰিছোঁ R। চাব, মই বস্তুটো আপোনালোকক বুজাবৰ কাৰণে আনিছোঁ, 6 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এইটো বৃত্তৰ কাৰণে পৰিধি হ'ব 2πr1, আইডেণ্টিফাই কৰিছোঁ r1, এইটো কাৰণে 2πr2, এইটো কাৰণে 2πR। তো এই দুটাৰ পৰিধি নতুন বৃত্তৰ পৰিধিৰ সমান কৈছে। তো চাব, 2π বট চাইড ইয়াত লেফ্ট চাইডত কমন আহিব, 2π যদি কমন আহে ইয়াত কি থাকিব, r1 প্লাছ r2, ইফালে থাকিল 2πr, এই 2π কেঞ্চেল কৰি দিয়ক, সোঁফালে কি থাকিল, r থাকিল, আৰ নতুন বৃত্তৰ ব্যাসাৰ্ধটো থাকিল, ইফালে থাকিল r1 প্লাছ r2, r1ৰ মান কিমান আছে, 6, তো 6 প্লাছ কি হ'ব, 8, কিমান আহিব, 14 চেণ্টিমিটাৰ। নিশ্চয় ধুনীয়া প্ৰশ্ন এটা দেখা পালে, যে যদি দুটা বৃত্তৰ পৰিধি এটা নতুন বৃত্তৰ পৰিধিৰ সমান হয় তেতিয়াহ'লে নতুন বৃত্তৰ ব্যাসাৰ্ধ কি আহিব, সেই আগৰ বৃত্তৰ ব্যাসাৰ্ধ দুটাৰ যোগফল, জাষ্ট এনেকৈ মনত ৰাখিব পাৰে। তো শুদ্ধ উত্তৰটো কি আহিব, কি পালে, 14 চেণ্টিমিটাৰ, 3 নম্বৰ শুদ্ধ উত্তৰ আহি গ'ল।
ছয় নম্বৰ হিচাপে আৰু এটা কুৱেশ্যন লৈ আহিছোঁ। এই কুৱেশ্যনটো অলৰেডি আপোনালোকৰ লগত আলোচনা কৰিলোঁ, পাঁচ নম্বৰত আলোচনা হ'ল। তো ইয়াত কি কৈছে, ছেম কথাটো কৈছে যে আঠ চেণ্টিমিটাৰ, ছয় চেণ্টিমিটাৰ আৰু আঠ চেণ্টিমিটাৰ বিহাৰৰ দুটা বৃত্তৰ আগতে সুধিছিল পৰিধি, এতিয়া কালিৰ কথা কৈছে। বাই চান্স যদি কালিৰ কথা কয় কি কৰিব, সেইকাৰণে কুৱেশ্যনটো আনিছোঁ মই যে কালি এটা নতুন বৃত্তৰ কালিৰ যদি সমান হয় তেন্তে নতুন বৃত্তৰ বিহাৰৰ কিমান হ'ব। ছেম আগৰ কথাটোলৈ আহক, যেতিয়া এটা ছয় চেণ্টিমিটাৰ বিহাৰৰ বৃত্ত আছিল তাৰ কালি কি হ'ব, পাই আৰ ওৱান স্কুৱাৰ। যেতিয়া আঠ চেণ্টিমিটাৰ বিহাৰৰ বৃত্ত আছিল তাক ধৰক পাই আৰ টু স্কুৱাৰ, ইকুৱেল টু নতুন বৃত্তৰ বেহাৰটো ধৰক পাই আৰ স্কুৱাৰ, কেপিটেল আৰ দিছোঁ। তো ইয়াত পাই কমন আহিব, ইয়াত থাকিব আৰ ওৱান স্কুৱাৰ প্লাছ ইয়াত থাকিব আৰ টু স্কুৱাৰ ইকুৱেল টু পাই আৰ স্কুৱাৰ। তো আহিব পাই আৰু পাইত বট চাইড কেঞ্চেল কৰি দিয়ক, কি থাকিল ইফালে আৰ স্কুৱাৰ থাকিল। বাওঁফালে চাওক আৰ ওৱান, আৰ ওৱানৰ মান কিমান আছে ছিক্স, আৰটোৰ মান কিমান আছে এইট, ছিক্স স্কুৱাৰে থাৰ্টি ছিক্স, এইট স্কুৱাৰ কিমান ছিক্সটি ফ'ৰ, যোগ কৰিলে কিমান হ'ব হাণ্ড্ৰেড। তো হাণ্ড্ৰেড যেতিয়া হ'ব আৰৰ ওপৰত স্কুৱাৰ উঠাই দিয়ক, স্কুৱাৰ উঠাই দিলে ৰুট অভাৰ হাণ্ড্ৰেড, হাণ্ড্ৰেডৰ স্কুৱাৰ ৰুট কিমান দহ চেণ্টিমিটাৰ আহিব, মনত ৰাখিব। যদি পৰিধিৰ কথা সোধে বেহাৰ্ড দুটা যোগ কৰি দিব, আৰু যদি কালিৰ কথা সোধে তেতিয়া কি কৰিব, বেহাৰ্ড দুটা স্কুৱাৰ কৰি যোগ কৰি তার বর্গমূল লোক লাগিব। তো শুদ্ধ উত্তর এ নম্বরটা আহিব। এতিয়া যদি কালির কথা সোধে তেতিয়া শুদ্ধ উত্তর কি আহিব, এ নম্বর। আর যদি পরিধির কথা সোধে শুদ্ধ উত্তর কি আহিব, সি নম্বর। সি নম্বর, সি নম্বর দিছো ধরক ফর্টি ফাইভ ডিগ্রি আর ডি নম্বর দিছো ধরক নাইনটি ডিগ্রি। তো দুটা কুৱেশ্যন অলরেডি লিখিলো, তো এই প্রশ্ন দুটা আলোচনা করি চাব। কুৱেশ্যন নম্বর সেভেন, সেভেনত কৈছে যে সাত মিটার ব্যাসর চকা এটাই এপাকত কিমান দূরত্ব অতিক্রম করব, সাত মিটার ব্যাসর গাড়ির চকা এটা একপাক মারিলে কিমান দূরত্ব যাব, এই কথাটো লাগে আমাক। তো চাব আপুনি বুজি পাব কথাটো, যে এটা চকা বৃত্তৰ নিচিনা দেখ দেখ, ই যদি এপাক মারিব লগা হয় এপাক মারিলে কি হব, ইয়ার যেটা পরিধির দৈর্ঘ্য হব সিমান দূরত্বে সি অতিক্রম করব। যদি আপনি ভাবে ইয়াত কাটি দিলো, কাটি দি এনেক ধরে যদি স্পান করে দিয়ে তেতিয়াহলে এনেকুৱা হয়ে যাব। তো এই বৃত্তটোর পরিধির সমান এই দূরত্বটো আহি যাব। তো আপনি কি মনত রাখব লাগিব, যে এটা চকার কথা কৈছে যে সাত মিটার বেহর চকা এটাই এপাকত কিমান দূরত্ব যাব, আলটিমেটলি কি হিসাব করব লাগিব, পরিধি। এটা পরিধি যদি হিসাব করে টু পায়ার লগাই দিয়ক, টু পায়ার যদি লগাই দিয়ে টু থাকিল ইয়াত পায়ের মান আপনি দি দিব পারে পরীক্ষা, যে পাই ইকুয়াল টু সাত ভাগর বাইশ ব্যবহার করব, সাত ভাগর বাইশ ব্যবহার করব। তো পায়ের মান আপনি সাত ভাগর বাইশ যদি ধরে, এটা বেহার্ড আর ব্যাস দিয়ে আছে সেভেন, তো বেহার্ড কিমান হব সেভেন বাই টু। জানে আপনাদের যে বেহার্ড কি হয়, ব্যাসর আধা, তো ব্যাস হল সেভেন, বেহার্ড কিমান হব সেভেন বাই টু। তো এই সেভেন, এই সেভেন ক্যানসেল করে দিয়ক, এই টু, এই টু ক্যানসেল করে দিয়ক, কি থাকিল টুয়েন্টি টু মিটার। তো এই চকাটোয়ে এপাকত কিমান দূরত্ব যাব, টুয়েন্টি টু মিটার যাব। কেতিয়াবা কি হয় চাব, ইয়াত এনসারটো শুদ্ধ উত্তরটো সি নম্বর আহিল টুয়েন্টি টু মিটার। কেতিয়াবা কি সুধিব যে এটা নির্দিষ্ট দূরত্ব দি দিব, সেই দূরত্বখিনি অতিক্রম করবলে কিমান পাক মারিব লাগিব, সেই কুৱেশ্যনটো মই আপোনালোকক নেক্সট মই দেখাই আছো। তো আহক নেক্সট কুৱেশ্যন নম্বর এইট লৈ, যে অর্ধবৃত্তস্থ কোণৰ মাপ কিমান। মই ইতিমধ্যে বৃত্তৰ ধর্ম আলোচনা কৰোঁতে তাতে উল্লেখ কৰিছিলোঁ যে অর্ধবৃত্তস্থ কোণ সদায় কি, এক সমকোণ। তো এক সমকোণত কিমান ডিগ্রি, নাইনটি ডিগ্রি। তো অর্ধবৃত্তস্থ কোণৰ মান সদায় কি মনত রাখব, নাইনটি ডিগ্রি। মৰমৰ ছাত্ৰীসকল আহক ন নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ। তো ইয়ার আগতে মই আট নম্বর, সাত নম্বর কুৱেশ্যনটোত আপোনালোকক কৈছিলোঁ যে এই এপাকত কিমান দূরত্ব যাব, তারপরা কুৱেশ্যনটো আৰু অলপ যদি মডিফাই করে তেতিয়াহলে সেই কুৱেশ্যনটো কেনেকুৱা হ'ব, মই সেই কুৱেশ্যনটো লৈ আহিছোঁ ন নম্বৰত। আগৰ কুৱেশ্যনটোৱে ৰাখিছোঁ চাব, যে সাত মিটাৰ ব্যাসৰ চকা এটাই এইটি এইট মিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ কিমান পাক মাৰিব লাগিব। কেতিয়াবা কি হ'ব পাৰে, বেহাৰ্ডটো মিটাৰত দিব, এইটো হয়তো চেণ্টিমিটাৰত দিব পাৰে, তেতিয়াহলে কি কৰিব লাগিব জানি আপোনালোকে, কম্পেৰিজন কৰোঁতে তুলনা কৰোঁতে সদায় কি কৰা হয়, একে জাতীয়ৰ ইউনিটৰ মাজত কৰা হয়, ইউনিটবিলাক অৰ্থাৎ এককবিলাক ছেম মনাব লাগিব। তেতিয়া মিটাৰটো আইডাৰ আপুনি কি কৰিব পাৰে, চেণ্টিমিটাৰলৈ কনভাৰ্ট কৰিব পাৰে, অৰ চেণ্টিমিটাৰটো মিটাৰলৈ কনভাৰ্ট কৰিব পাৰে, তেতিয়াহে আপুনি শুদ্ধ উত্তৰটো পাব। তো আহক এই কুৱেশ্যনটো লৈ, যে সাত মিটাৰ ব্যাসৰ চকা এটাই এইটি এইট মিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ কিমান পাক মাৰিব লাগিব। তো ইতিমধ্যে আপোনালোকে জানিলে যে সাত মিটাৰ ব্যাসৰ বৃত্ত এটাই এপাকত বা চকা এটাই এপাকত কিমান দূরত্ব যায়, বাইশ মিটার দূরত্ব যায়। ইতিমধ্যে ক্যালকুলেশনটা মই দেখাইছো, নহলে আপনাদের ব্যাক হয়ে সাত নম্বর কুৱেশ্যনটো আকৌ চাই লব পাৰে যে এপাকত কিমান দূরত্ব যায়, কি পাইছিলে বাইশ মিটার পাইছিলে, এটা এইটি এইট মিটার যাওতে কিমান পাক লাগিব। তো সিম্পল এইটি এইট বাই বাইশ, বাইশের হরণ করে দিয়ক, কি পাক লাগিব, চারি পাক লাগিব, দেখ দেখ চারি পাক আহিব। তো শুদ্ধ উত্তরটা কত পাই গেল, সেই নম্বরত, সেই নম্বরত চারি পাক দিয়ে আছে। তো কেতিয়াবা এইটো মিটারের দূরত্বটো ডাইরেক্ট নিদি কি দিব পাৰে, যে এই এই চকাটোর স্পিড, যেনেকৈ যদি যদি কয় যে থাৰ্টি কিলোমিটাৰ পাৰ আৱাৰ স্পীডত চকাটো যদি ঘূৰে, তেতিয়াহ'লেও কি কৰিব লাগিব, তাক আপুনি কি কৰিব লাগিব,
মিটাৰত কনভার্ট কৰি সময়ৰ লগত তুলনা কৰি আপুনি সেই চকাটোৰ এপাকত কিমান যায় হেতুৰে ডিভাইড কৰিলে আপোনাৰ পাকৰ সংখ্যাটো আহি যাব তো নেক্সট কোৱেশ্চন লৈ আহিছো নেক্সট কোৱেশ্চনো এটা ইম্পৰটেন্ট কোৱেশ্চন নম্বৰ 10 হ'ব অতিকৈ ইম্পৰটেন্ট এনেকুৱা প্ৰশ্ন অহাটো খুবেই চান্স আছে তো চাওক কোৱেশ্চনটো যে 5 সেমিৰ বেহাৰদৰ বৃত্ত এটাৰ কেন্দ্ৰৰ পৰা 3 সেমিৰ দূৰত্ব থকা জেডালৰ দৈৰ্ঘ্য কিমান হ'ব 5 সেমিৰ বেহাৰদৰ বৃত্ত এটাৰ কেন্দ্ৰৰ পৰা 3 সেমিৰ দূৰত্ব থকা জেডালৰ দৈৰ্ঘ্য কিমান হ'ব জেডালৰ দৈৰ্ঘ্য কিমান হ'ব তো চাব এটা বৃত্ত মই ড্ৰয়িং কৰিছো এই বৃত্তটোৰ এটা জ্যা মই টানিছো কি কৈছে 5 সেমিৰ বেহাৰদৰ বৃত্ত সো এইটো কিমান হ'ব 5 সেমিৰ দেখা পাইছে আপোনালোকে কেন্দ্ৰৰ পৰা 3 সেমিৰ দূৰত্বত কেন্দ্ৰৰ পৰা দূৰত্ব টানি দিওক কেন্দ্ৰৰ পৰা দূৰত্ব টানি দিলে এটো নাম দিলে সি এটো ও এটো এ দিলে এটো বি দিলে তো আমাক প্রশ্ন করেছে জেডালের দৈর্ঘ্য কি হব এ বির দৈর্ঘ্য কি হব এটু হল আমার পয়েন্ট টু আমাক কি আউট করব দিছে যে এ বির দৈর্ঘ্য ওলাব দিছে তো চাব কোনো জেলই যেতিয়া দূরত্ব টানিব দূরত্ব সদায় লম্বভাবে টনা হয় কোনো দুখন ঠাইর বা দুখন দুটা বিন্দুর মাজৰ দূরত্ব সদায় কি করা হয় লম্বভাবে কল্পনা করা হয় তো এটু যদি লম্ব হয়ে যায় বৃত্তর ধর্মত মই কৈছিলোঁ যে জেলই টনা লম্বই জেডালক সমদ্বিখণ্ডিত করে তো এই জেডালৰ পৰা আমি এইটো সমকোণী ত্রিভুজৰ পৰা এই বাহুটো ওলাব পাৰিম কিহৰ জৰিয়তে জানি আপোনালোকে এইটোৰ দূরত্ব কিমান দি আছে 3 কিহৰ জৰিয়তে পাৰে পাইথাগোৰাছৰ সূত্ৰৰ সহায়ত আমি এই এচিৰ দৈৰ্ঘ্য ওলাব পাৰিম তো এই সমকোণী ত্ৰিভুজটোৰ অতিভুজ কোণ 5 লম্ব কোণ 3 ভূমি কোণ এচি তো এচি ওলাব লাগে ডাইৰেক্ট যদি আপুনি এচি ওলাই দিয়ে তেতিয়া কি কৰিব লাগিব কর্ণ স্কোৱাৰ কর্ণ মানে ও এ মাইনাস লম্ব স্কোৱাৰ লম্ব মানে কি ও চি কর্ণ স্কোৱাৰৰ পৰা লম্ব স্কোৱাৰ মাইনাস কৰি দিয়ক কর্ণ কিমান আছে 5 লম্ব কিমান আছে 3 5 স্কোয়ার কিমান হব 25 3 স্কোয়ার 9 25 পর 9 বলে 16 থাকিব তো এসি রাখি দিও রুট ওভার 16 16 এর বর্গমূল কিমান আহিব 4 আহিব তো দেখ দেখ আমি এসির মান কিমান পাই গলো 4 এসির মান যদি 4 হয় তেতে হলে আমি জানো জেডালক সমদ্বিখণ্ডিত করে লম্বই তো এখিনি যদি 4 হয় গুটেখিনি কিমান হব 8 হব তো শুদ্ধ উত্তর কোনটো আহিব বি নম্বর 8 সেমিটার ইয়ার শুদ্ধ উত্তর আহিব তো মর্ম পরীক্ষার্থী সকল নেক্সট 11 নম্বৰ কুৱেশ্যন লৈ আহিছোঁ তো 11 আৰু 12 দুটা কুৱেশ্যন মই বৰ্ডত পাতি ৰাখিছোঁ দুইটা কুৱেশ্যন ৰিলেটেড এটাৰ লগত আনটো ৰিলেশ্যন আছে তো আহক কুৱেশ্যন দুটা চল্ভ চাই লওক যে 4 সেমিৰ বাহুবিশিষ্ট বৰ্গৰ শীৰ্ষবিন্দুবোৰ চুই অঁকা এটা বৃত্তৰ বেহাৰ্দ কিমান হ'ব 4 সেমিৰ বাহুবিশিষ্ট এটা বৰ্গ ধৰক এটা বৰ্গ আঁকিছোঁ এই বৰ্গটোৰ বাহু কিমান 4 সেমিৰ এই বৰ্গৰ বাহু শীৰ্ষবিন্দুকেইটা স্পৰ্শ কৰি যদি এটা বৃত্ত বনায় এনেকৈ এই বৃত্তটোৰ বেহাৰ্দ কিমান হ'ব চাব এটা সাইকোলজিক্যালি যদি আপুনি চাই ইয়াৰ সূত্ৰটো আপুনি জানে উত্তৰটো ডাইৰেক্ট জানে এইটো কি হ'ল বৰ্গটোৰ কৰ্ণ তো বৰ্গৰ বাহু কিমান দি আছে 4 এইটোও 4 এইটোও 4 তো জানে আপুনি যে বৰ্গৰ কৰ্ণৰ দিক কেনেকৈ ওলায় কৰ্ণৰ দিক ওলায় ৰুট 2 ইনটু বাহু মই বৰ্গ যেতিয়া আলোচনা কৰিছিলোঁ চতুৰ্ভুজৰ ওপৰত বৰ্গ আলোচনা কৰোঁতে বৰ্গৰ কৰ্ণৰ সূত্ৰটো আপোনালোকলৈ দিছিলোঁ যে কৰ্ণ ইকুৱেল টু ৰুট 2 ইনটু বাহু তো চাব ইয়াত ৰুট 2 ইনটু বাহুৰ মান কিমান দি আছে 4 দি আছে তো কৰ্ণৰ দৈৰ্ঘ্য হ'ল 4 ৰুট 2 চেণ্টিমিটাৰ বৰ্গটোৰ কৰ্ণৰ দৈৰ্ঘ্য হ'ল 4 ৰুট 2 এতিয়া বৰ্গটোৰ কৰ্ণ বৃত্তটোৰ কি হ'ল ব্যাস হ'ল এইটো ব্যাস হয়নে যদি ব্যাস হ'ল আমাক সুধিছে কি বেহাৰ্দ সুধিছে তো বেহাৰ্দ ওলাওঁতে কি কৰিব বেহৰ আধা লৈ ল'ব তো আধা লৈ ল'লে ডিভাইডেড বাই 2 কৰি দিয়ক 2 4 কেইবাৰ 2 বাৰ এনচাৰ কি আহি গ'ল 2 ৰুট 2 চেণ্টিমিটাৰ তো বৃত্তটোৰ বেহাৰ্দ 2 ৰুট 2 চেণ্টিমিটাৰ এ নম্বৰ অপশ্যনত ইয়াৰ উত্তৰটো পাই গ'ল তো চাওক বৃত্তৰ লগত বৰ্গৰ কিছু মিল আছে মানে বৰ্গৰ শীৰ্ষবিন্দুবোৰ বুৰেদি কি কৰিব পাৰোঁ আমি বৃত্ত আঁকিব পাৰোঁ সেইকাৰণে কৈছোঁ মই যে এনেকুৱা কুৱেশ্যন অহাটো স্বাভাৱিক অতি ইম্পৰ্টেণ্ট কুৱেশ্যন এটা হ'ব পাৰে তাৰপিছত আহক মই কি আলোচনা কৰি আছোঁ আপোনালোকৰ লগত যে এটা টপিকছ লৈছোঁ সেই টপিকছটোৰ লগত ৰিলেটেড কাৰ কাৰ লগত মিলাই কুৱেশ্যন দিব পাৰে সেইমতে আপোনালোকৰ লগত আলোচনা কৰি আছোঁ যাতে আপোনালোকৰ বেনিফিট হয় তাৰপিছত আহক ছেম কুৱেশ্যনটো মই আকৌ অলপ বেলেগভাৱে লৈছোঁ যে 14 চেণ্টিমিটাৰ বাহুৰ বৰ্গৰ শীৰ্ষবিন্দুবিলাক স্পৰ্শ কৰি অঁকা বৃত্তৰ কালি কিমান হ'ব আগৰ কথাটোৱে যে এতিয়া বৰ্গৰ বাহু কিমান দিছোঁ 14 চেণ্টিমিটাৰ এতিয়া বৰ্গৰ বাহু দিছোঁ ধৰক এইটো বৰ্গ আঁকিছোঁ মই এই বৰ্গটোৰ বাহু দিছোঁ 14 চেণ্টিমিটাৰ এই বৰ্গটোৰ বাহু 14 চেণ্টিমিটাৰ তেতিয়া কালি সুধিছে যে কালি সুধিছে মানে কি ওলাব আপুনি বৰ্গৰ বৃত্তটোৰ বেহাৰ্দ ওলাব লাগিব বৃত্তটোৰ বেহাৰ্দ কেনেকৈ ওলাব বৰ্গৰ কৰ্ণৰ সহায়ত তো বৰ্গৰ কৰ্ণ বুলি ক'লে কিমান পাব বৰ্গৰ কৰ্ণ ৰুট 2 ইনটু বাহু বাহু কিমান আছে 14 আছে তো 14 ৰুট 2 আহিল কৰ্ণৰ দৈৰ্ঘ্য তো বেহাৰ্দ কিমান হৈ গ'ল যে 14 ৰুট 2 বাই 2 অৰ্থাৎ 7 ৰুট 2 আহিল ইয়াৰ
কি আহিল বেহাৰ্ডৰ মান তো বৃত্তটোৰ বেহাৰ্ড কিমান কিমান পাই গ'ল 7√2 সেন্টিমিটাৰ এটা বৃত্তটোৰ কালি লাগিব তো ইয়াত মই এটা কথা উল্লেখ কৰি থৈছো পায়ৰ মান 7/22 ধৰি লব তো পায়ৰ মান যদি 7/22 ধৰি লয় তেতিয়া হলে কালি কেলকুলেশ্বন কেনে কৰি কৰিব যে কালি সূত্ৰটো কি জানে যে পাই আৰ স্কোৱাৰ পায়ৰ মান 7/22 ধৰিব দিছো ইনটু আৰৰ মান কিমান পাইছে 7√2 তো 7√2 দুটা পাতি দিওক 7√2 ইনটু 7√2 স্কোৱাৰ আছে দুটা পাতি দিওক এটা 7 এটা 7 কাটি দিওক থাকিল 22 হাত √2 ইনটু √2 থাকিল 22 পূৰণ 7 পূৰণ √2 ইনটু √2 মানে √2 স্কোৱাৰ স্কোৱাৰে √2 গুচি যাব √2 স্কোৱাৰ বুলি ক'লে √2 স্কোৱাৰ দ্যাট মিন্স অনলি 2 জানে আপোনালোকে তো কি আহিল √2 ইনটু √2 অনলি কি আহিব 2 তো 7 দুগুণ 14 14 22 গুণ কিমান হ'ব 14 22 গুণ 308 আহি যাব তো 308 সেন্টিমিটার স্কোৱাৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব 308 চাওকচোন উত্তৰ ক'ত আছে বি নম্বৰত আছে 308 তো কেতিয়াবা কি সুধিব পাৰে বেহাৰ্ড সুধিব পাৰে কেতিয়াবা কালিও সুধিব পাৰে তো একদম ৰিলেশ্যন থকা কুৱেশ্যন কিছুমান আৰু মই কেইবাটাও কম্পিটিটিভ এক্সামত বৰ্গ আৰু বৃত্ত মিলাই অহা কুৱেশ্যন মই পাইছোঁ কাৰণে আপোনালোকৰ মাজত মই দাঙি ধৰিছোঁ তো মৰ্ম পৰীক্ষাৰ্থীসকল বৃত্তৰ ওপৰত বহুখিনি কথা আপোনালোকৰ লগত আলোচনা কৰিলোঁ শ্বেয়াৰ কৰিলোঁ আপোনালোকেও জানে তথাপিও মই আপোনালোকক কি কৰিলোঁ অলপ ৰিভাইজৰ কাৰণে চেষ্টা কৰিলোঁ তাৰপিছত বৃত্তৰ ওপৰত মই কেইটামান মোৰ নলেজত তৎক্ষণাত অহা মই মাত্ৰ 5 মিনিটত ক্লাছটো ৰেডি কৰিছোঁ 5 মিনিটত ক্লাছটো ৰেডি কৰিছোঁ মানে যিখিনি কথা মোৰ ব্ৰেইনত আহিছে সেইখিনি কথাৰ ওপৰত আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ ইয়াৰ উপৰিও আপোনালোকে আৰু কিছু কথা জানিব লাগিব আৰু কিছু কথা শিকিব লাগিব মাত্ৰ মোৰ ভিডিঅ'টো চাই যদি আপুনি কয় যে এইখিনিয়েই চাম ইয়াৰ লগত ৰিলেশ্যন থকা আপোনালোকে প্ৰেক্টিকেল ফিল্ডত আপোনালোকৰ বিভিন্ন বুকছবিলাকত থকা প্ৰশ্নবিলাক বৃত্তৰ ওপৰত যিমান প্ৰশ্ন আছে যিখিনি নলেজ এতিয়া হ'ল সেই নলেজখিনি খটাই যদি কৰিব চেষ্টা কৰে 100% চিয়'ৰ এনচাৰ পাৰিব তো মৰ্ম পৰীক্ষাৰ্থীসকল মোৰ চেষ্টা যাতে বিফলে নাযায় সেইফালে লক্ষ্য ৰাখি আপোনালোকে মোৰ ফালৰ পৰা কনচেপ্টটো গঢ়ি লওক তাৰপিছত নিজে নিজে চেষ্টা কৰক নিশ্চয় কৃতকাৰ্য হ'বই হ'ব তো মৰ্ম পৰীক্ষাৰ্থীসকল আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ তো আশা কৰিছোঁ আপোনালোকে এই প্ৰত্যেকটো ভিডিঅ'ৰ পিছত ডিছক্ৰিপশ্যনত লিংকত থকা মক টেষ্টটোত এটেণ্ড কৰিব আৰু মোৰ ভিডিঅ'বিলাক যদি ভাল লাগে তেতিয়াহ'লে অলপ শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু এইখিনিতে মই আজিৰ ক্লাছটো সমাপ্ত কৰিছোঁ মোৰ ফালৰ পৰা ভৱিষ্যত মংগল বিচাৰিছোঁ আৰু সামৰিছোঁ ধন্যবাদ।